মই বৰ্তমান উপস্থিত আছো শিৱসাগৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথত আৰু এই 37 নং ৰাষ্ট্ৰীয় ঘাইপথত শিৱসাগৰৰ প্ৰগতি চাৰিআলি 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ নিৰ্মিত অৰ্ধনিৰ্মিত হৈ থকা এখন দেৱালয়ত অংকন কৰিছে যে গিবনক অংকন কৰি চিত্ৰ অংকন কৰিছে এগৰাকী উদীয়মান চিত্ৰশিল্পী আৰু তেওঁৰ শ্লোগান লিখিছে যে তেজ দিম কিন্তু তেল নিদিওঁ এই ধৰণৰ শ্লোগান লিখিছে আৰু লগতে গিবন অভয়াৰণ্যক সুৰক্ষা দিয়াৰ দাবী উত্থাপন কৰিছে আৰু সেই চিত্ৰশিল্পগৰাকীয়ে হ'ল মাৰ্চেল বৰুৱা যিগৰাকীয়ে ইতিমধ্যেই গুৱাহাটীতো চিত্ৰ অংকন কৰিছিলে আৰু বৰ্তমান এই নিশা টোপনি ক্ষতি কৰি শিৱসাগৰৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথত চিত্ৰ অংকন কৰিছে আৰু ৰাইজক তেওঁ সজাগ কৰিব বিচাৰিছে এটা আহ্বান জনাব বিচাৰিছে যাতে গিবন অভয়াৰণ্যক সুৰক্ষা দিয়া হওক তাত কোনো ধৰণৰ তেল খনন নহওক এই ধৰণৰ এটা আহ্বান জনাব বিচাৰিছে আৰু সেই আহ্বান জনাই সজাগ কৰিব বিচাৰি এক প্ৰতীকী তেওঁ গিবনৰ ইয়াত চিত্ৰ অংকন কৰিছে আৰু কেতবোৰ শ্লোগান তেওঁ অংকন কৰিছে এই দেৱালয়ত মই পোনে পোনে মাৰ্চেল বৰুৱাৰ ওচৰত যাব বিচাৰিম তুমি কি তুমি তোমাৰ উদ্দেশ্যটো ইতিমধ্যে গম পাইছোঁ তথাপিতো এই মুহূৰ্তত কি আহ্বান জনাবা এই মুহূৰ্তত মই প্ৰথমতে শিৱসাগৰবাসী ৰাইজক ধন্যবাদ জনাব খুজিছোঁ আমাৰ উদীয়মান যুৱকসকল ওলাই আহিছে আমাক ছাপৰ্ট কৰিবৰ কাৰণে আৰু তাৰ বাবে তেওঁলোকক ধন্যবাদ আৰু এইদৰে সকলো ওলাই আহক আমি গিবনক কেনেকৈ সুৰক্ষা দিব লাগে তাৰ বাবে সকলো সজাগ হওক সকলো ওলাই আহক অসমৰ ৰাইজক মোক সেয়াই আহ্বান তুমি গুৱাহাটীতো চিত্ৰ অংকন কৰিছিলা বাধা দিয়া হৈছিলে ইয়াতো হয়তো এদিনৰ পিছত বা দুদিনৰ পিছত যদি মোহাৰি দিয়ে তুমি কি কৰিবা মোহাৰিলেতো উপায় নাই কিন্তু এই যাত্ৰা অব্যাহত থাকিব থমকি নৰওঁ যিমান পাৰোঁ চেষ্টা কৰিম এজন চিত্ৰশিল্পী হিচাপে কি বিচাৰা তুমি মই পুনৰ সুধিছোঁ মই এইটোৱে বিচাৰিম যে আপোনালোক সজাগ হওক অসমৰ ৰাইজ গিবন আমাৰ গৌৰৱ গিবনৰ ঘৰ আমাৰ অসমতে আছে একমাত্ৰ আৰু যিহেতু এটা এক্সটিংচনৰ দিশত গৈ আছে গিবন তাক আমি ৰক্ষা কৰাটো আমাৰ এইটো দায়বদ্ধতা তোমাৰ এই যে চিত্ৰ অংকন পৰ্যায় চলি আছে এই চিত্ৰ অংকনে কিমান দূৰ প্ৰভাৱ পেলাব পাৰিব বুলি ভাবা কিমান দূৰ প্ৰভাৱ পেলাব মই নাজানো ইতিমধ্যে ছ'চিয়েল মিডিয়াত যথেষ্ট সহযোগ পাইছোঁ সাধাৰণ ৰাইজৰ পৰা চৰকাৰৰ কাণত পৰিছে বুলি ভাবানে চৰকাৰৰ কাণত পৰিছে অবভিয়াছলি পৰিছে যেতিয়া গণেশগুৰিৰ ফ্লাইঅভাৰত আঁকিছিলোঁ তেতিয়া মোহাৰি পেলোৱা হৈছিলে ছবিখন কোনে মোহাৰিলে নাজানো চাগে চৰকাৰে হয়তো মোহাৰিছে ইয়াতো যদি মোহাৰি পেলোৱা হয় মোহাৰি পেলাওক একো নাই আৰু আঁকি থাকিম মই তেওঁক সহযোগ কৰিবলৈ অহা একাংশ ছাত্ৰ নেতা আছে কি ক'ব এই মুহূৰ্তত কি আহ্বান জনাব হয় আচলতে গিবন আমাৰ হৃদয়ত আছে গিবনৰ লগত যি অন্যায় হৈছে গিবনৰ হলো বান্দৰৰ লগত যি অন্যায় হৈছে তাৰ বিৰুদ্ধে আচলতে উদীয়মান চিত্ৰশিল্পী জাতীয়তাবাদী চিত্ৰশিল্পী প্ৰতিবাদী চিত্ৰশিল্পী মাৰ্চেল বৰুৱা ওলাই আহিছে তেওঁ ইতিমধ্যে গুৱাহাটীত এখন চিত্ৰ অংকন কৰিছিলে চৰকাৰে কিন্তু লাজ পাই সেই চিত্ৰখন আচলতে মোহাৰি পেলালে তাৰপিছতে যোৰহাটত এখন চিত্ৰ অংকন কৰিছিলে সেইখনো আচলতে মোহাৰিবলৈ যুঁজা চলাইছে বুলি আমি ইতিমধ্যে খবৰ পাইছোঁ আজি শিৱসাগৰত তেওঁ আঁকিছে আমি সহযোগ কৰিবলৈ আহিছোঁ আমি ছাত্ৰমুক্তি সংগ্ৰাম সমিতিয়ে সহযোগ কৰিছোঁ তেওঁ আৰু আঁকি যাওক অসমৰ প্ৰান্তে প্ৰান্তে আঁকি যাওক আমি সম্পূৰ্ণৰূপে সমৰ্থন জনাম আৰু সহযোগ কৰিম আচলতে গিবনৰ লগত যি অন্যায় হৈছে এই অন্যায় আচলতে যি পুঁজিপতি বনিয়াৰ স্বাৰ্থত আচলতে তেল খনন কৰিবলৈ আচলতে বনিয়াক লৈ আহিছে বাহিৰৰ পৰা এই সিদ্ধান্ত আচলতে বাতিল কৰিব লাগে অন্যথা কিন্তু সমগ্ৰ অসমজুৰি প্ৰতিবাদ হ'ব ইতিমধ্যে তাতো প্ৰতিবাদ হৈছে কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে প্ৰতিবাদ কৰিছে ছাত্ৰমুক্তি সংগ্ৰাম সমিতিয়ে প্ৰতিবাদ কৰিছে সমগ্ৰ অসমতে প্ৰতিবাদ হ'ব স্পষ্ট কথা তেজ দিম তেল নিদিওঁ এই আমি দাবীয়ে আচলতে ওলাইছোঁ ওপৰত জৈৱ বৈচিত্ৰৰে ভৰপূৰ হৈ থাকে গিবন অভয়াৰণ্য সংৰক্ষিত হৈ থাকক সুৰক্ষিত হৈ থাকক সেয়াই সকলোৰে দাবী আৰু এই আহ্বান জনাইছে সকলোৰে প্ৰতি আৰু মাৰ্চেল বৰুৱাই চিত্ৰ অংকনৰ যোগেদি
তেওঁ সকলোকে সজাগ কৰিব বিচাৰিছে যাতে গিবন অভয়াৰণ্য সুৰক্ষিত হৈ থাকক। মই পুনৰ দেখুৱাইছোঁ শিৱসাগৰৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথত এই ধৰণেই নিখাও চিত্ৰ অংকন কৰিলে আচলতে টোপনি ক্ষতি কৰি চিত্ৰ অংকন কৰিছে মাৰ্শেল বৰুৱাই, যাতে গিবন অভয়াৰণ্য যাতে সুৰক্ষিত হৈ থাকক, তাত যাতে তৈল খননৰ দৰে কাৰ্য নহয়। কাৰণ গিবন অভয়াৰণ্য জৈৱ বৈচিত্ৰ্যৰে ভৰপূৰ হৈ আছে, প্ৰকৃতিক যাতে ধ্বংস কৰা নহওক সেই আহ্বান জনাই মই দেখুৱাইছোঁ ইয়াত মাৰ্শেল বৰুৱাই বৰ্তমানেও চিত্ৰ অংকন কৰি আছে। তেওঁ কেতবোৰ শ্লোগানো লিখিছে যিবিলাকৰ যোগেদি আহ্বান জনাব বিচাৰিছে ৰজাঘৰৰ প্ৰতি, যাতে গিবনৰ মাজত যাতে তৈল খনন নহয়, সুৰক্ষিত কৰি থোৱা হওক, সংৰক্ষণ কৰা হওক গিবন অভয়াৰণ্যক, সেই আহ্বানে জনাব বিচাৰিছে। আৰু অনাগত সময়ত লক্ষণীয় হ'ব যে এই মাৰ্শেল বৰুৱাৰ দৰে উদীয়মান চিত্ৰশিল্পীসকলৰ যি আহ্বান, যিসকল সহযোগী আছে, উদীয়মান যুৱক যুৱতী আছে, ছাত্ৰ সংগঠন আছে, তেওঁলোকে যি আহ্বান জনাইছে যে গিবন অভয়াৰণ্যক সংৰক্ষণ কৰা হওক, তাত তৈল খনন নহওক, সেই আহ্বানৰ প্ৰতি চৰকাৰে কিমান আচলতে সহমৰ্মিতা প্ৰকাশ কৰে, চৰকাৰে কিমান সমৰ্থন কৰে, সেয়া অনাগত সময়ত কিন্তু লক্ষণীয় হ'ব। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।